আমি আজি গুইজান লৈ আহিছোঁ। গুইজান ঘাট দেখাম আপোনালোকক। এয়া আমি বাইপাছ পাইছোঁহি। এইফালে হ'ল ডিব্ৰুগড় আৰু এইফালে মাকুম যায়। আমি বাইপাছ পাইছোঁ। এতিয়া আমি কোনে কোনে আমি এতিয়া যাম। তো চাই থাকক ভিডিঅ'টো শেষলৈকে। ফাৰ্ষ্ট টাইম আহিছোঁ, কিমান দূৰ আৰু নাজানো, আহি আছোঁ। পৰিৱেশটো খুবেই ভাল লাগিছে। আহি আছোঁ, এয়া গাঁৱলীয়া পৰিৱেশৰ মাজেৰে আহি আছোঁ, পাইছোঁহি। আৰু কিমান দূৰ নাজানো, পৰিৱেশটো কি ধুনীয়া লাগিছে, হালধীয়া হালধীয়া কি জানো ফুল ফুলি আছে গছবোৰত ইমান ধুনীয়াকৈ, সুন্দৰ পৰিৱেশ। এয়া আমি গুইজান ঘাট পাই গ'লোহি। গুইজান ঘাটখন হ'ল তিনিচুকীয়া জিলাত অৱস্থিত। এইখন হ'ল ডিব্ৰু নৈ। ডিব্ৰু নৈৰ ওপৰতে এয়া গুইজান ঘাট। ইটো পাৰে আছে ডিব্ৰু চৈখোৱা। আৰু এইটো ছাইডে নৈখনৰ লেফ্ট ছাইডে অলপ চাওক, এইটো ছাইডে গৈ থাকিলে মাগুৰি বিল পোৱা যায়, ব্ৰহ্মপুত্ৰখন পাইগৈ। আছিল গুইজান ঘাট। আমি গুইজান ঘাটৰ প্ৰাকৃতিক পৰিৱেশ আপোনালোকক দেখালোঁ। আমিও খন্তেক সময় উপভোগ কৰিলোঁ। আৰু ঘাটলৈ আহোঁতে আমি বাটতে এখন ৰিজৰ্ট দেখিছিলোঁ, পদ্মিনী ৰিজৰ্ট। আমি এতিয়া গৈ আছোঁ সেই ৰিজৰ্টখনলৈকে। এয়া আমি আৰু অলপ গ'লে আমি ৰিজৰ্টখন পামগৈ, পদ্মিনী ৰিজৰ্ট। এতিয়া এখন গুইজান থানা পাইছোঁহি। এয়া অলপ গ'লে পামগৈ আৰু। পাইছোঁহি পদুমণি ৰিজৰ্ট। চাই থাকিব পদুমণি ৰিজৰ্টখন আপোনালোকক দেখাম আমি। এইখনেই হ'ল পদুমণি ৰিজৰ্ট। আপোনালোকে চাই যাওক পদুমণি ৰিজৰ্টখন। এয়া চকী ধুনীয়াকৈ চকী মেজ সজাই থৈছে আৰু নানাৰঙী ৰঙেৰে তেওঁলোকে এইখন ডেকৰেট কৰিছে। আৰু ল'ৰা ছোৱালীয়ে খেলিবৰ কাৰণে ভিতৰত ধুনীয়াকৈ এয়া কিবাকিবি খেলা বস্তু সুবিধা কৰিছে। ধুনীয়াকৈ ল'ৰা ছোৱালী আনি খেলাব পাৰে, ফেমিলি লৈ ফুল এনজয় কৰিব পাৰে ইয়াত। চাই যাওক ভিডিঅ'টো সম্পূৰ্ণকৈ, অকণো স্কিপ নকৰাকৈ। আৰু যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব। আৰু যিসকল নতুন ভিউৱাৰ্ছ আহিছে তেওঁলোকে ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, তেতিয়া মোৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব। এতিয়া চাই যাওক আপোনালোকে ৰিজৰ্টখনৰ আৰু কি কিনো আছে। যা, কেনেকুৱা লাগিছে, ভাল লাগিছেনে? আইসক্রিম।
চোৱা ইমান ধুনীয়া কৈ আছে এটো কি হয় চোৱা পুতলাকেইটা এইবোৰ চক দৰা কইনা কি ধুনীয়াকে সজাই থৈছে পুতলা চাইকেলখন চক লাগিছে পুতলা পদ্মিনী ৰিজৰ্ট তিনিচুকীয়া ভিতৰ এইবোৰ চকী ধুনীয়াকে সজাই আছে ভাল লাগিছে মানে পইচা চইচা কৰি পইচা খাই যাব নবনো পেন চব এখন